ন্ত শংকৰদেৱ সংঘই আহোম জনগোষ্ঠীটোক বাৰে বাৰে টাৰ্গেট কৰি আছে দুহেজাৰ বাৰ চনৰ পৰা ক্ৰমান্বয়ে তেখেতসকলে ব্ৰইলাৰ পোহা সংক্ৰান্তত আহোমক এঘৰীয়া কৰিছে চকলং ব্যৱহাৰলৈ এঘৰীয়া কৰিছে আৰু একেবাৰে শেষত গাহৰি পোহা পোহালৈ তেখেতলোকে এঘৰীয়া কৰিছে একেবাৰে শেষত তেখেতলোকে মেডাম মেফিৰ সভা উদযাপন হ'ব বুলি সভাপতি হোৱাৰ কাৰণে তেখেতক একসৰীয়া কৰিলে আৰু একসৰীয়া কৰাৰ পিছত কালি যিটো ঘটনা তাৰে এটা বহি প্ৰকাশ আচলতে তাই আহোম যুৱ পৰিষদ বা আহোম মানুহবিলাকে কেতিয়াও শংকৰ সংঘ বা কোনো ধৰ্মক আঘাত শুনা নাই বা তেখেতলোকৰ লগত সংঘাতত আজিলৈকে যোৱা নাই কিন্তু বাৰে প্ৰতি শ্ৰীমন্ত শংকৰদেৱ সংঘই এই আহোম জনগোষ্ঠীৰ টাৰ্গেট কৰি সংঘাতত আহিব বিচাৰিছে গতিকে তাৰে যিটো খোবৰ বহি প্ৰকাশ খালী ঘটনাটো সংঘটিত হৈছে আমি ভাবোঁ যে প্ৰথমতে আমি আপীল কৰিম যে আমাৰ আহোম জনগোষ্ঠীৰ যিসমূহ মানুহ শ্ৰীমন্ত শংকৰদেৱ সংঘত জড়িত হৈ আছে তেখেতসকলক আমি সেই সংঘৰ পৰা ওলাই আহিবলৈ আমি আহ্বান জনাইছোঁ যিহেতু যে আপোনালোকে সকলোৱে জানে যে চৈধ্যশ ঊনপঞ্চাছ চনৰ পৰা এই দুহেজাৰ আমাৰ ঊনৈছশ ত্ৰিছ চনলৈকে একেখন কীৰ্তনৰ ভিতৰতে সকলো মানুহ যেতিয়া সোমাই আমি থাকিলোঁ ঊনৈছশ ত্ৰিছ চনৰ পাছত কি এনে ঘটনা প্ৰতিক্ৰিয়া আহিলে যে তাৰ পাছত এটা সংঘ খুলি তেখেতসকলে এই আমাৰ যিবোৰ পৰম্পৰা জনগোষ্ঠীসমূহৰ যিবোৰ পৰম্পৰা উপাসক যিবোৰ ব্যৱস্থা সেই ব্যৱস্থাবিলাকক তেখেতলোকে ধূলিহাত কৰিবৰ কাৰণে ব্যৱস্থা কৰিছে তেখেতলোকে পোন প্ৰথমতে আহোমক টাৰ্গেট কৰিছে আৰু পাছত তেখেতলোকে ক্ৰমান্বয়ে ক্ৰমান্বয়ে অন্য জনগোষ্ঠীবিলাককো টাৰ্গেট কৰিব তো এই যিটো টাৰ্গেট কৰা ব্যৱস্থা বা জনগোষ্ঠীসমূহৰ আৱেগ অনুভূতি যিটো আঘাত কৰিব যিটো বিচৰা কাণ্ড আমি তাত ধিক্কা জনাইছোঁ কাৰণ অনাগত সময়ত তেখেতসকলে এই কাৰ্যৰ পৰা বিৰত থাকক আৰু আহোম জনগোষ্ঠীয়ে যি অসমখন একত্ৰিত কৰিলে ছশটা বছৰ ৰাজত্ব কৰিলে সকলোৱে জানে এটা ৰাজকীয় ৰাজনীতি তেখেতলোকে কৰি পানী জনগোষ্ঠীটো মানে গোটেই অসমখনক আগবঢ়াই নিলে তেনেকুৱা এটা জাতিক যেতিয়া তেখেতলোকে অপমান কৰিবলৈ গৈছে গতিকে আমি ভাবোঁ যে এই জনগোষ্ঠীয় লোকসকল আমাৰ আহোম জনগোষ্ঠীয় লোকসকলে এই সংগবদ্ধ হ'ব লাগে আৰু আহোম জনগোষ্ঠীয় লোকসকল তাৰ পৰা আমি প্ৰথম প্ৰতিক্ৰিয়া এটা কথা জনাব বিচাৰিছোঁ যে আহোম জাতি এটা স্বাভিমানী জাতি কিন্তু ছশটা বছৰে এই অসমৰ ভূখণ্ডত সগৌৰৱে আমি প্ৰতিষ্ঠা শাসন কৰি অহা এটা জনগোষ্ঠী এই জনগোষ্ঠী পবিষ্ট অনুষ্ঠান মেডামাফি এই মনিষ্ঠা মেডাম মাফি ভাৱৰ লগতে আজি এই কেউনবিলাক আমি লগা পৰিলক্ষিত হৈছে কিন্তু আমি শংকৰী সংঘৰ যিখন মূল তেখেতলোকৰ সংবিধান আমি সেইখন আমি দাস কৰা নাই আমি তেখেতলোকৰ যিখন প্ৰতীকেইখন সংবিধান আমি তেখেতলোকক দাস কৰিছোঁ কিন্তু ইয়াক সেই ক্ষেত্ৰতে তেখেতলোকে আজি ক্ষুদ্ৰ হোৱা আমি দেখিবলৈ পাইছোঁ কিন্তু আমাৰ আহোম জনগোষ্ঠীৰ যিটো মেডাম মেফি এই মেডাম মেফি ভাগ তেখেতলোকে অপমানিত কৰাৰ পিছত তেখেতলোকে কোনো ধৰণৰ আমাৰ আমাৰ আহোম জনগোষ্ঠীৰ ওচৰত তেখেতলোকে সেমা খোজা আজিলৈকে আমি দেখা নাপালোঁ গতিকে আগন্তুক দিনত যদি তেখেতলোকে আমাৰ মেডাম মেফিৰ ওপৰত যি কটু সমালোচনা কৰিলে তেখেতলোকে এই মেডামেফি ভাগক সোনকালে আমাৰ আহোম জনগোষ্ঠীয়ত তেখেতলোকে ক্ষমা খোজক অন্যথা কিন্তু আমি টাইম যুৱ বিষয়ত অসমত শান্ত নাথাকে আৰু তেখেতলোকে যিমান হেজাৰ কেছ দিলেও আমি কিন্তু টাইম যুৱ বিষয়ত অসমীয়াত লগতে আমাৰ আহোম জনগোষ্ঠীৰ ৰাইজ কিন্তু সাজু হৈ আছে আৰু আমাৰ শেষ সিদ্ধান্ত যে তেখেতলোকে যি পৰ্যায়লৈ যায় আমাক ক'বলগীয়া নাই কিন্তু আমি আমাৰ স্থিতিত সদায় অতল থাকিম